হয়, মই বর্তমান উপস্থিত আছো শিবসাগর দিখৌমুখৰ হৰাগৈ চাপৰিত। আর এই হৰাগৈ চাপৰিৰ বৃহত্ত এলাকাত বর্তমান প্রায় 2 শতাধিক পৰিয়ালে কৃষি বিপ্লৱৰ সূচনা কৰিছে। সরকারী সা সুবিধা অবিহনে ইয়াত এই অঞ্চলৰ কৃষিজীৱী ৰাইজে প্রায় 500-600 বিঘাৰো অধিক ভূমিত ইয়াত বিভিন্ন পাচলি খেতি কৰি বৰ্তমান সম্পূৰ্ণ পৰিৱেশে ইয়াত সেউজীয়া কৰি তুলিছে। মই ইয়াত দেখুৱাইছোঁ এক বৃহৎ এলেকা, প্ৰায় 500-600 বিঘা ভূমিত ইয়াত ৰঙালাও পৰা আদি কৰি বিভিন্ন পাচলি খেতি কৰি তেওঁলোকে নিজৰ বছৰটোৰ কাৰণে উপাৰ্জন কৰি লোৱাৰ উপৰিও তেওঁলোকে আন বহু পৰিয়ালক স্বাৱলম্বী কৰি তুলিবলৈ সক্ষম হৈছে এই কৃষিভূমিত জড়িত কৰাই। কিন্তু চৰকাৰী সা সুবিধা অবিহনে কৰিছে এই তেওঁলোকে কৃষি বিপ্লৱৰ সূচনা কৰিছে। মই এগৰাকী ককা আছে, হাতত এখন কোৰ লৈ। আপোনাৰ বয়সটো 60 উৰ্ধ হ'ল? এই বয়সতো এই ধৰণে ব্যস্ত হৈ আছে। কিমান খেতি কি কি কৰিছে ইয়াত? মই ইয়াত ৰঙালাও, বেঙেনা, মূলা, তাৰপৰা ধনিয়া ইত্যাদি মটৰ এইবিলাক কৰিছোঁ। কিমানমান উৎপাদন হয় ইয়াত এইবাৰ? কিমান লক্ষ্য উৎপাদন কৰি কিমানমান এইবাৰ কৰিছোঁ? এখন গুটি লাগিব সময় হ'ব। হয় হয়। কিমানমান হয় বছৰি? বছৰি 6-7 লাখ টকা হয় উপাৰ্জন। হয় উপাৰ্জন হয়। কিমানমান পৰিয়াল ইয়াতে? পৰিয়াল মোৰ এতিয়া 6টামান পৰিয়াল আছে। হয়। 6টামান পৰিয়ালে মোৰ উপাৰ্জন পায় খাব লাগিব। হয়। তেনেকৈ খাই আছোঁ। এটা আচৰিত কথা আচলতে, কৃষি বিভাগে বহু কেইখন আঁচনি ৰূপায়ণ কৰি থৈছে কৃষকসকলৰ সুবিধাৰ্থে। কিন্তু অতি পৰিতাপৰ বিষয়, এইসকল আচলতে উদ্যমী কৃষিজীৱী ৰাইজে কিন্তু সেই সা সুবিধা পোৱা নাই। এটা টিউবৱেলো আনকি লাভ কৰা নাই। ইয়াত প্ৰায় 500-600 বিঘা ভূমিত তেওঁলোকে খেতি কৰে। আৰু এগৰাকী যুৱক আছে। আপোনালোকৰ ইয়াত কি কি উৎপাদন কৰি ক'লৈ ক'লৈ চাপ্লাই দিয়ে? ইয়াৰ পৰা মানে অসমৰ বাহিৰলৈ যায় বুলি ক'লেও মিছা নহয়। আপোনাৰ যিহেতু আপোনাৰ মেংগ' ফ্ৰুটি চুটি বনাবলৈতো ইয়াৰ পৰা ৰঙালাটো আপোনাৰ বাহিৰলৈ টন হিচাপে লৈ যায় গাড়ী। এবছৰ এইবছৰটো দিবটো পৰা এইবছৰ বেছিহে পৰা যাব যদি গুটিটো লাগে। কিমানমান ইয়াত ৰঙালাও খেতি কিমান বিঘামান কৰিছে? ইয়াততো আপোনালোকে কেমেৰা ঢুকি নাপাব, সেইটো ইয়াতো 500 বিঘামান আছেই। কিন্তু আৰু তাৰ বাহিৰেও ইফালেও বহুতো মাটি মানে কৰা হৈছে ৰঙালাও উপৰি। আৰু কি কি ৰঙালাও উপৰি? আপোনাৰ সৰিয়হ, মটৰ, আলু, মানে ৰবি শস্য যি য'ত আছে মানে চব কৰা হৈছে ঠাই ঠাইলৈ। আপোনাৰ কেমেৰা সেইটো দেখাব নোৱাৰিবও পাৰে। এটা সঁচাকৈ সুন্দৰ পৰিৱেশ, সেউজীয়া পৰিৱেশ আপোনালোকে কৃষি বিপ্লৱৰ সূচনা কৰিছে। কিন্তু কৃষি বিভাগৰ ফালৰ পৰা কিবা পাইছেনে? এতিয়ালৈকে একো পোৱা নাই। এবছৰ পোৱা নাই? পোৱা হোৱা নাই। কি কি অসুবিধাৰ সন্মুখীন হৈ এই কাম কৰি আছে ইয়াততো? আপোনাৰ এক নম্বৰত ক'বলৈ গ'লেতো আপোনাৰ জলসিঞ্চন বিভাগৰ পৰাতো পানীটো অলপ অসুবিধা হয়। সময়ত মানে পানীটো নাপালে মানে এতিয়া অলপ দিনৰ আগত বৰষুণকণ পাইছে কাৰণে বস্তুবিলাক সেউজীয়া হৈ পৰিছে। বাকী বীজ চীজৰ কিবা? বীজ চীজবিলাকতো এইবিলাকতো চব নিজে কিনি অনা হৈছে। এইবিলাকতো চৰকাৰৰ ফালৰ পৰা অহা নাই। আৰু আপোনাৰ ইয়াত প্ৰধানিক কথা হৈছে এতিয়া যিহেতু খেতিডৰা সেউজীয়া হৈ পৰিছে আৰু অলপ দিনৰ আগত গুটি লাগিব, তাৰপাছত যিহেতু ইয়াত মানে আৰু 2-3 মাহ পাছত বনৰীয়া হাতী মানে অলপ উপদ্ৰৱটো বেছি হোৱা যাব মানে বছৰি। পদক্ষেপ ল'বলৈ আহ্বান জনাব? তাৰ কাৰণে চৰকাৰক অলপ পদক্ষেপ ল'বলৈ আহ্বান জনোৱা হৈছে। হয়, তেওঁলোকে অতি কষ্টৰে আচলতে এই কৃষিভূমি তেওঁলোকে সেউজ বিপ্লৱ কৃষি বিপ্লৱৰ সূচনা কৰিছে। এই ভূমিত বহু অসুবিধাৰ মাজেৰে তেওঁলোকে কিন্তু এই কৰ্ম নিষ্ঠাৰে আগুৱাই নিছে। কি ক'ব? হয়, সৰাগৈ বুলি ক'লে ঐতিহ্যমণ্ডিত সৰাগৈ বুলি ক'লে বিশ্বৰ প্ৰতি মানুহে চিনি পায়। ইয়াত সেউজ বিপ্লৱৰ সূচনা কৰিছে ইয়াৰ স্থানীয় কৃষকসকলে। আমিও সেউজ বিপ্লৱৰ সূচনা কৰিছোঁ। ইয়াত প্ৰধান অসুবিধা হৈছে পানীৰ ব্যৱস্থাটো। পানীৰ ব্যৱস্থা নোহোৱাৰ কাৰণে আৰু মানে বহুত খেতি কৰিব পৰা নাই হোৱা। ধৰি লওক আপুনি বন্ধাকবি, ওলকবি সেনেকুৱা ধৰণৰ খেতিবিলাক পানীৰ কাৰণে কৰিব পৰা হোৱা নাই।
ইয়াত এতিয়া ৰঙালাও খেতি ইমানেই মানে বেছি হয়, বছৰি হেজাৰ হেজাৰ কুইণ্টেল মানে লাখ কুইণ্টেলৰ ওপৰত বাহিৰত ৰপ্তানি কৰা হয়। হয়, মই সেই পৰিৱেশ দেখুৱাইছোঁ পুনৰ। ইয়াত আচলতে বিশাল এক কৃষিভূমি য'ত প্ৰায় 500 বিঘাৰো 600 বিঘাৰো অধিক এই কৃষিভূমিত ৰঙালাও খেতি কৰিছে, ৰঙালাওৰ উপৰি অন্যান্য পাচলি আছে কিন্তু মূলতঃ ৰঙালাও খেতি কৰিছে। কিন্তু এইসকল চহা খেতিয়কৰ কিন্তু কিছু আপত্তি আছে, কাৰণ তেওঁলোকে আবেদন কৰি কৰি এটা টিউবেলো কিন্তু এই অঞ্চলত লাভ কৰা নাই। অনাগত সময়ত লক্ষণীয় হ'ব, কৃষি বিভাগে এইসকল প্ৰকৃত খেতিয়কক চৰকাৰী আঁচনিৰ সুবিধা দিব নে কেৱল চহৰৰ পৰিৱৰ্তে গাঁৱৰ পৰিৱৰ্তে চহৰ অঞ্চলত সেই ভেকু ভাওনা কৰিব আঁচনি ৰূপায়ণৰ নামত। চৰকাৰীভাৱে ইয়াত কু ব্যৱস্থা কৰিব পৰা নাই, ধৰক পানী দিব লাগিছিলে, টিউবৱেলৰ ব্যৱস্থা কৰি দিব লাগিছিলে কৃষকসকলৰ কাৰণে, যিবিলাক আঁচনি চৰকাৰে লয় কৃষকসকল উপকৃত হ'ব পাৰিব। সেয়েহে আমি কৃষক